শিলহাকুৰ এই ঘটনাটোত আমি স্তম্ভিত হৈছো, গভীৰ লজ্জা অনুভৱ কৰিছো। অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে নাৰীয়ে নিজৰ আৱৰণ খুলি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। বিজেপিৰ অন্যায় অত্যাচাৰ অবিচাৰ এনেকুৱা এটা স্তৰ পালেগৈ যে নাৰীৰ ভূষণ বুলি অসমৰ সংস্কৃতি বা ভাৰতীয় সংস্কৃতিত যাক কোৱা হয় কাপোৰ দলিয়াই আজিৰ নাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। এই ঘটনা মণিপুৰত যেতিয়া ঘটিছিল তেতিয়াও কেন্দ্ৰীয় চৰকাৰৰ স্তৰৰ পৰা তেওঁলোকে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰিলে। আনকি অসমৰ মুখ্যমন্ত্ৰীও অতি তৰল, একেবাৰে সংকীৰ্ণ নিজ মানসিকতাৰ বক্তব্যৰে নাৰীসকলৰ প্ৰতি চূড়ান্ত অপমান কৰিছে। এতিয়া আমি দেখিবলৈ পাইছো যে বিজেপিৰ শাসনত তেওঁলোকৰ সুদ নিজা কাৰ্যালয় অসমৰ সমাজ জীৱনত নাৰী সুৰক্ষিত নহয় আৰু নাৰী তেওঁলোকৰ মান সন্মান মৰ্যাদা সুৰক্ষিত হৈ থকা নাই। শিলহাকুৰ এই ঘটনাটোত আমি স্তম্ভিত হৈছো, গভীৰ লজ্জা অনুভৱ কৰিছো। অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে নাৰীয়ে নিজৰ আৱৰণ খুলি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। বিজেপিৰ অন্যায় অত্যাচাৰ অবিচাৰ এনেকুৱা এটা স্তৰ পালেগৈ যে নাৰীৰ ভূষণ বুলি অসমৰ সংস্কৃতি বা ভাৰতীয় সংস্কৃতিত যাক কোৱা হয় কাপোৰ দলিয়াই আজিৰ নাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। এই ঘটনা মণিপুৰত যেতিয়া ঘটিছিল তেতিয়াও কেন্দ্ৰীয় চৰকাৰৰ স্তৰৰ পৰা তেওঁলোকে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰিলে। আনকি অসমৰ মুখ্যমন্ত্ৰীও অতি তৰল, একেবাৰে সংকীৰ্ণ নিজ মানসিকতাৰ বক্তব্যৰে নাৰীসকলৰ প্ৰতি চূড়ান্ত অপমান কৰিছে। এতিয়া আমি দেখিবলৈ পাইছো যে বিজেপিৰ শাসনত তেওঁলোকৰ সুদ নিজা কাৰ্যালয় অসমৰ সমাজ জীৱনত নাৰী সুৰক্ষিত নহয় আৰু নাৰী তেওঁলোকৰ মান সন্মান মৰ্যাদা সুৰক্ষিত হৈ থকা নাই। শিলহাকুৰ এই ঘটনাটোত আমি স্তম্ভিত হৈছো, গভীৰ লজ্জা অনুভৱ কৰিছো। অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে নাৰীয়ে নিজৰ আৱৰণ খুলি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। বিজেপিৰ অন্যায় অত্যাচাৰ অবিচাৰ এনেকুৱা এটা স্তৰ পালেগৈ যে নাৰীৰ ভূষণ বুলি অসমৰ সংস্কৃতি বা ভাৰতীয় সংস্কৃতিত যাক কোৱা হয় কাপোৰ দলিয়াই আজিৰ নাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। এই ঘটনা মণিপুৰত যেতিয়া ঘটিছিল তেতিয়াও কেন্দ্ৰীয় চৰকাৰৰ স্তৰৰ পৰা তেওঁলোকে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰিলে। আনকি অসমৰ মুখ্যমন্ত্ৰীও অতি তৰল, একেবাৰে সংকীৰ্ণ নিজ মানসিকতাৰ বক্তব্যৰে নাৰীসকলৰ প্ৰতি চূড়ান্ত অপমান কৰিছে। এতিয়া আমি দেখিবলৈ পাইছো যে বিজেপিৰ শাসনত তেওঁলোকৰ সুদ নিজা কাৰ্যালয় অসমৰ সমাজ জীৱনত নাৰী সুৰক্ষিত নহয় আৰু নাৰী তেওঁলোকৰ মান সন্মান মৰ্যাদা সুৰক্ষিত হৈ থকা নাই। শিলহাকুৰ এই ঘটনাটোত আমি স্তম্ভিত হৈছো, গভীৰ লজ্জা অনুভৱ কৰিছো। অসমৰ ইতিহাসত প্ৰথমবাৰৰ কাৰণে নাৰীয়ে নিজৰ আৱৰণ খুলি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। বিজেপিৰ অন্যায় অত্যাচাৰ অবিচাৰ এনেকুৱা এটা স্তৰ পালেগৈ যে নাৰীৰ ভূষণ বুলি অসমৰ সংস্কৃতি বা ভাৰতীয় সংস্কৃতিত যাক কোৱা হয় কাপোৰ দলিয়াই আজিৰ নাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। এই ঘটনা মণিপুৰত যেতিয়া ঘটিছিল তেতিয়াও কেন্দ্ৰীয় চৰকাৰৰ স্তৰৰ পৰা তেওঁলোকে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰিলে। আনকি অসমৰ মুখ্যমন্ত্ৰীও অতি তৰল, একেবাৰে সংকীৰ্ণ নিজ মানসিকতাৰ বক্তব্যৰে নাৰীসকলৰ প্ৰতি চূড়ান্ত অপমান কৰিছে। এতিয়া আমি দেখিবলৈ পাইছো যে বিজেপিৰ শাসনত তেওঁলোকৰ সুদ নিজা কাৰ্যালয় অসমৰ সমাজ জীৱনত নাৰী সুৰক্ষিত নহয় আৰু নাৰী তেওঁলোকৰ মান সন্মান মৰ্যাদা সুৰক্ষিত হৈ থকা নাই।